অলপমান চয়াবিন লৈ লৈছোঁ। এইখিনি মই 10 মিনিটৰ কাৰণে তিয়াই ৰাখিম। গৰম পানীত 10 মিনিট তিওৱাৰ পাছত মই 3 বাৰমান ভালকৈ ধুই লৈছোঁ। ধুই লৈ এতিয়া মই ইয়াতে মছলাখিনি দি দিম। প্ৰথমেই দিম মই হালধি গুড়ি অলপমান, তাৰপাছতে মই অলপমান জিৰা গুড়ি দি দিম, আৰু এতিয়া মই অকণমান জলকীয়া গুড়ি দি দিম, আৰু এতিয়া মই কণী দুটা ইয়াতে ভাঙি দিম। এতিয়া মই এইখিনি ধুনীয়াকৈ চব সানি ল'ম। মই তেজপাত এটা লৈছোঁ, এইখিনি গোটা মছলা হয়, আৰু এটুকুৰা দালচেনি লৈছোঁ, জিৰা গুটি কেইটামান লৈছোঁ, আৰু ইলাচি 3টা লৈছোঁ। হালধি ইয়াত লাগিব গ্ৰেভিটো বনাওঁতে। তাৰপিছতে মই অকণমান জিৰা গুড়ি লৈছোঁ, জলকীয়া গুড়ি অকণমানো লৈছোঁ, নিমখ লৈছোঁ আন্দাজ মতে দিব লাগিব, আৰু অলপমান গৰম মছলা লৈছোঁ, অলপমান আদা নহৰু বটা লৈছোঁ, আৰু কেইখিলামান মই ধনিয়া পাত লৈছোঁ। মিডিয়াম চাইজৰ আলু এটা সৰুকৈ কাটি লৈছোঁ আৰু 2টা বিলাহী লৈছোঁ। কেৰাহীখন গৰম কৰি ইয়াতে মই মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাত কণী আৰু চয়াবিনৰ মিশ্ৰণটো দি এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। এইখিনি অলপ অলপ ৰঙা পৰিলে মই এতিয়া এইখিনি কাঢ়ি লওঁ। প্ৰথমতে একেখন কেৰাহীতে মই তেল আৰু অকণমান দি লৈছোঁ। ইয়াতে মই আলু কেইটুকুৰা অকণমান ফ্ৰাই কৰিছোঁ। আলু কেইটুকুৰা ফ্ৰাই হৈ গ'ল, এতিয়া মই উঠাই লৈছোঁ। থাকি যোৱা তেলকণতে গোটা মছলাকেইটা দি দিছোঁ। গোটা মছলাকেইটা দিয়াৰ পাছত এতিয়া পিঁয়াজটো কাটি লোৱা পিঁয়াজ দুটাও দি দিছোঁ। অলপমান ৰঙা হোৱালৈকে ভাজিম। এতিয়া কাটি লোৱা বিলাহী দুটা দি দিছোঁ। বিলাহীখিনি দিয়াৰ পাছতে অলপমান নিমখো দি দিছোঁ। নিমখটো দি দিলে বিলাহীটো খুব সোনকালে গলিব। বিলাহী গলিলেই এতিয়া মই আদা নহৰু পেষ্টখিনি আৰু বাকী মছলা যিখিনি আছিলে গুড়ি মছলা সেইখিনিও দি দিছোঁ। ভালদৰে ভাজি লোৱাৰ পাছত এতিয়া মই অলপমান কুহুমীয়া গৰম পানী ইয়াতে দি এটা উতল আহিব দিম। এটা উতল অহাৰ পাছত মই ফ্ৰাই কৰি লোৱা চয়াবিন আৰু আলুখিনি ইয়াতে দি দিছোঁ, আৰু ঢাকোনখন লগাই প্ৰায় 12 মিনিটমান মই এনেধৰণে বনাব লাগিব। এতিয়া আলুখিনি সিজিলে মই গৰম মছলা অকণমান দি দিছোঁ, সোৱাদ খুব বেছি ভাল হ'ব, আৰু কটা ধনিয়াকে শিলাও দি দিছোঁ। আপোনালোকে যদি চয়াবিন খাই ভাল পায় এনেদৰে এবাৰ চয়াবিন বনাই খাই চাবচোন। খাবলৈ সঁচাকৈ খুব ভাল, আৰু খাই ভাল পোৱাৰ বাবে মই ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালোঁ।